Dona. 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 Hello. Ami Nanda Gotaman Agbahai Loisu Amar Sarabahi Mohabidalo. Bola bola. Espiria, espiria. নন্দা সর্বহে মহাবিদ্যালয়ের উপস্থিত হওয়া মুহূর্তত Dona. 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 Hello. Dona. নয়ন্দাৰ অনুৰাগীবোৰে ভিৰ কৰিছে চেলফি লোৱাত আৰু বৰ্তমান ব্যস্ত হৈ পৰিছে সকলোৱে চেলফি এটা ল'বলৈ আমাৰ খুবেই পৰিচিত জনপ্ৰিয় অভিনেতা নয়নীলিন্দা আমাৰ মাজত বৰ্তমান উপস্থিত হৈছে আমাৰ মৰমৰ নয়ন্দা এই মাত্ৰ উপস্থিত হৈছে আমাৰ সৰ্বাহী মহাবিদ্যালয়ত সকলোৱে অহা 4 নৱেম্বৰত বন্ধুৰ সৈতে আমাৰ বন্ধুৰ ফিল্মখন উপভোগ কৰে যেন আৰু সকলোৱে চাই ৰ'ব বৰ বন্ধু সকলোৱে আহিব আমাৰ মাজত উপস্থিত বা আছে আমাৰ বন্ধু ফিল্ম বা ডকুমেণ্ট
আমরা আসলে নয়নটা আহি আছে বন্ধুর ফিল্ম سوشيال ميديا أنا أحب أن أكون
ইস্তলে
All right.